everyone, welcome back to my channel Majoni's Kitchen. আজি মই আপোনালোকৰ ওচৰলৈ খিচিৰিৰ ৰেচিপি এটা লৈ আনিছো। মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে। খিচিৰি বনাবৰ কাৰণে মই এটা প্ৰেছাৰ কুকাৰ গেছত উঠাই দিছো। ইয়াতে মই সৰিয়হ তেল দি দিছো। তেলখিনি গৰম হৈ গৈছে। এতিয়া ইয়াত মই এখিলা তেজপাত দি দিছো। 4টা শুকান জলকীয়া দি দিছো। পাঁচফোৰণ দিছো। চৰি হিচাপে লৈছো ৰঙলাও, আলু, উৰহি আৰু ইয়াতে আছে বন্ধাকবি আৰু গাজৰ। এতিয়া এইখিনি মই মিক্স কৰি লৈছো। ইয়াত মই কেঁচা জলকীয়া 5টা দি দিছো। পিঞ্চ ৰুকি লোৱা আদা দিছো। হালধি 2 চামুচ দিছো। নিমখ আন্দাজ অনুসৰি দিছো। মুগ ডাল আৰু চাউল মই একেলগে ধুই লৈছিলো। এতিয়া ইয়াত হেখিনি দি দিছো। ভালকে মিক্স কৰি লৈছো গোটেই ইনগ্ৰেডিয়েন্ট খিনি। ইয়াত মই এবাটি পানী দি দিছো। ভালকে লৰাই দিছো। আৰু অকণমান পানী দি দিছো। এতিয়া প্ৰেছাৰ কুকাৰটো হাফখন মাৰি 2টা চিটি মাৰিবলৈ দিছো। খিচিৰিৰ লগত খাবৰ কাৰণে মই 2 ৰকমৰ ভাজি বনাইছো। প্ৰথমে মই আলু ভাজি বনাইছো। আলু ভাজিৰ ৰেচিপিৰ লিংকটো আপোনালোকে আই বটনত পাই যাব। আলু ভাজিখিনি হৈ গৈছে। এতিয়া মই এইখিনি নমাই লৈছো। এতিয়া একেখন কেৰাহীতে মই ফুলকবিও ফ্ৰাই কৰি লৈছো। ফুলকবিখিনিও ফ্ৰাই হৈ গৈছে। এতিয়া মই এইখিনিও নমাই লৈছো। সেকেন্ড সিটিটো মাৰিলে এতিয়া মই গেছটো অফ কৰি দিছো আৰু প্ৰেছাৰ কুকাৰৰ ভাপটো যাবলৈ দিম। প্ৰেছাৰ কুকাৰৰ হাফৰখন খুলি অকমান সময়ৰ কাৰণে খিচিৰিখিনি আকৌ গেছত উঠাই দিছো। খিচিৰিখিনি নমোৱাৰ আগতে ইয়াত মই বাটাৰ দি দিছো।
আমাৰ খিচিৰি হৈ গৈছে লগতে আছে ফুলকবি ভাজি আলু ভাজি আৰু টমেটো চাটনি টমেটো চাটনিৰ ৰেচিপিৰ লিংকটো মই আই বটনত দি দিছোঁ তাৰ পৰা আপোনালোকে চাব পাৰে মোৰ এই ৰেচিপি আৰু ভিডিঅ' যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক কমেণ্ট কৰক আৰু প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব